হেল্ল' এভৰি ওৱান ৱেলকাম টু লাৰ্ণি ইটিয়াছমিন আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ টুৱেলভৰ বায়'লজিৰ চেপ্তাৰ চেভেণ্টিন পৰিৱেশ সংক্ৰান্তীয় বিষয়সমূহ আমি বায়ু প্ৰদূষণ টপিকটো আলোচনা কৰি আছিলোঁ ছ' বায়ু প্ৰদূষণ ৰোধ কৰিব পৰা এটা ব্যৱস্থা আছিল কি ইলেক্ট্ৰ'ষ্টেটিক পদক্ষেপ পদ্ধতি স আজি আমি ইলেকট্রোস্টেটিক অধক্ষেপণ পদ্ধতিটো কেনেদৰে করা হয় সেই বিষয়ে চাইক ওয়র্ক করে কার্য করে সেই বিষয়ে আলোচনা করিম। এতিয়া ইলেকট্রোস্টেটিক অধক্ষেপণ পদ্ধতি ইলেকট্রোস্টেটিক বলে ইয়াক কেউ কুয়া হয়েছে কারণ ইয়াতে বৈদ্যুতিক শক্তি ব্যবহার করা হব ইলেকট্রিসিটি ব্যবহার করা হবেনে ইয়াক ইলেকট্রোস্টেটিক বলে কুয়া হয়েছে আর অধক্ষেপণ কি অধক্ষেপণ মানে কি অধক্ষেপণ মানে হৈছে কি যে যেতিয়া আমি ধূলি বালি থকা পানী যদি ক'ৰবাত থৈ দিওঁ থৈ দিয়াৰ পিছত ডিষ্টাৰ্ব নকৰাকৈ তলত কিছুমান গেট জমা হয় এইবোৰক কি বুলি কোৱা হয় অধক্ষেপন বুলি কোৱা হয় তাৰমানে এই যিটো পদ্ধতি আছে ইলেক্ট্ৰষ্টেটিক অধক্ষেপন পদ্ধতি ইয়াতে বৈদ্যুতিক শক্তি চালিত কৰাৰ পিছত কিছুমান অধক্ষেপ পৰিব বুজি পাইছানে কিছুমান অধক্ষেপ পৰিব কিছুমান বস্তু জমা হ'ব যাৰ কাৰণে এইটো পদ্ধতিক ইলেক্ট্ৰ'ষ্টেটিক পদক্ষেপ পদ্ধতি বুলি কোৱা হয় এইটো পদ্ধতিৰ দ্বাৰা নাইণ্টি নাইন পাৰ্চেণ্ট প্ৰদূষণ আমি কমাব পাৰোঁ আৰু ইয়াক যিবোৰ তাপবিদ্যুৎ প্ৰকল্প আছে যিবোৰ ইণ্ডাষ্ট্ৰী আছে কল কাৰখানা আছে সেইসমূহত ব্যৱহাৰ কৰা হয় ইয়াক ফিল্টাৰ হিচাপে সেইসমূহত ব্যৱহাৰ কৰা হয় আৰু ইয়াতে আছে কি নিক্ষেপিত কৰণা কৰণা ইয়াতে কিছুমান নিক্ষেপিত কৰণা থাকে এই এনেকুৱা এই যিটো চাৰিওফালে যে আৱৰণিটো যে আছে এইটোক নিক্ষেপিত কৰণা বুলি কোৱা হয় ইয়াক কৰোণাকেও কোৱা হয় কাৰণ যেতিয়া ইয়াতে বহুত হাই ভল্টেজত বৈদ্যুতিক শক্তি চালিত কৰা হ'ব হাই ভল্টেজত বৈদ্যুতিক শক্তি চালিত কৰিলে কিছুমান আয়ন নিহৰণ হয় কিছুমান আয়ন নিক্ষেপিত হয় কিছুমান আধাৰ নিক্ষেপিত হয় যাক কৰোণা বুলি কোৱা হয় চ' কৰোণা মানে বেচিকেলি হৈছে কি ইলেক্ট্ৰিক চাৰ্জ বুজি পাইছানে আৰু ই সৃষ্টি হয় কিহৰ চাৰিওফালে কিছুমান বৈদ্যুতিকভাৱে আহিত কিছুমান বস্তুৰ চাৰিওফালে ই সৃষ্টি হয় চ' ইয়াক ইয়াতে কিছুমান নিক্ষেপিত কণা থাকে তাৰপিছত এই যে ভিতৰত যে কলা কলা যে আছে ইয়াক কি বুলি কোৱা হয় ঋণাত্মক আধানযুক্ত তাঁৰ বুলি কোৱা হয় তাৰমানে ইয়াতে কিছুমান তাঁৰ আছে তাৰবোৰ ঋণাত্মকভাৱে আহিত ইয়াক যদি ভালকৈ চোৱা হয় তাঁৰসমূহ দেখিবলৈ এনেকুৱা মেচ লাইক জালৰ দৰে দেখিবলৈ পোৱা যায় আৰু ই কি হয় ঋণাত্মকভাৱে আহিত হয় চ' যেতিয়া ইয়াতে বৈদ্যুতিক শক্তি চালিত কৰি দিয়া হয় তেতিয়া ইয়াতে যিবোৰ ধূলিকণা যিবোৰ অপৰিষ্কাৰ বায়ু আছে অপৰিষ্কাৰ বায়ু আছে সেই অপৰিষ্কাৰ বায়ুসমূহ গৈ পেলাই এই যিটো জাল আছে যিটো তাঁৰ আছে সেই তাঁৰ সৈতে লগ লাগে আৰু এই যিটো তাঁৰ আছে তাৰটো কি হয় ঋণাত্মকভাৱে আহিত হয় সেইকাৰণে যেতিয়া এই ধূলিকণাবোৰ ঋণাত্মক আধানযুক্ত তাঁৰ সৈতে লগ লাগে তেতিয়া ধূলিকণাবোৰো ঋণাত্মকভাৱে আহিত হৈ যায় বুজি পাইছানে এই ধূলিকণাবোৰ এই যিবোৰ ডাষ্ট আছে ডাষ্টবোৰ ঋণাত্মকভাৱে আহিত হৈ যায় আৰু এইটো ছাইডত এইবোৰ যিবোৰ আছে এইবোৰ হৈছে কিছুমান সংগ্ৰাহক প্লেট কালেক্টিং প্লেট কিছুমান আছে আৰু এই প্লেটবোৰ হৈছে কি পজিটিভলি চাৰ্জ ধনাত্মকভাৱে আহিত গতিকে এই ঋণাত্মকভাৱে আহিত ধূলিকণাবোৰ যেতিয়া আহি পেলাই এই সংগ্ৰাহক প্লেট পায় আৰু সংগ্ৰাহক প্লেটটো যিহেতু ধনাত্মকভাৱে আহিত সেইকাৰণে বিপৰীত চীনৰ কাৰণে ইহঁতে এটাই আনটোক ধনাত্মক ঋণাত্মক এটা আনটোক আকৰ্ষিত কৰে যাৰ কাৰণে এই ধনাত্মকভাৱে আহিত প্লেটত এই ধূলিকনাসমূহ ৰৈ যায় আৰু পৰিষ্কাৰ বায়ু বাহিৰলৈ ওলাই আহে চ' এইটো হৈছে কি আমাৰ বেচিকেলি পদ্ধতি ইলেক্ট্ৰচিটিক পদক্ষেপ পদ্ধতি পদ্ধতিটোৰ কাৰণে বৰ বেছি সামগ্ৰীৰ প্ৰয়োজন হয় ইয়াতে কিছুমান ঋণাত্মকভাৱে আধানযুক্ত তাঁৰ প্ৰয়োজন হয় কিছুমান সংগ্ৰাহক প্লেট আৰু বিদ বৈদ্যুতিক শক্তিৰ প্ৰয়োজন হয় বিদ্যুৎ বিদ্যুতৰ প্ৰয়োজন হয় যাৰ দ্বাৰা এইটো কৰিব পৰা যায় চ' আই হোপ বুজি পাইছা ইয়াৰ পৰা আৰু এবাৰ চাই লোৱা তাববিদ্যুৎ প্রকল্পর সিমনিরে নির্গত প্রদূষকর নাইনটি নাইন ভাগ এই পদ্ধতিরে কৰিব পাৰি এই যন্ত্রত ইলেকট্রন তরবর কেবা ভল্টর বিদ্যুতৰ হৈতে সংযোগ কৰি করোনা উৎপাদনৰ দ্বারা ইলেকট্রন নির্গত কৰা হয় ইয়াতে তার ই যক্ট্রন বৈদ্যুতিক তার ব্যবহার কৰা হয় সেই হাই ভল্টেজ ব্যবহার কৰা হয় আৰু হাই ভল্টেজ যেতে আমি ব্যবহার তেতিয়াহে ইয়াৰ পৰা আমাৰ করোনা সৃষ্টি হব মানে চকৰণা সৃষ্টি কৰিব পৰা যায় হাই ভল্টেজৰ দ্বাৰা এই ইলেক্ট্ৰনবোৰ ক্ষুদ্ৰ প্ৰদূষকৰ সৈতে লাগি ধৰি ঋণাত্মকভাৱে আহিত হয় যিবোৰ ইলেক্ট্ৰন থাকে ইলেক্ট্ৰনবোৰ এই ধূলি বালি যিবোৰ ক্ষুদ্ৰ কণিকা থাকে সেইবোৰৰ সৈতে লগ লাগে লগ লগাৰ পিছত ধূলি বালিবোৰো ঋণাত্মকভাৱে আহিত হয় তাত যিবোৰ সংগ্ৰাহক প্লেটবোৰ স্থিৰ কৰি ৰাখি আহিত ক্ষুদ্ৰকণাবোৰ আকৰ্ষণ কৰাৰ ব্যৱস্থা কৰা হয় আমি যে ছাইডত তেনেকুৱা ধৰণৰ প্লেট দেখিছিলোঁ যিবোৰ সংগ্ৰাহক প্লেট আছিল সেই প্লেটবোৰ হৈছে কি তোমাৰ ধনাত্মকভাৱে আহিত চ' অৱশ্যে প্লেটবোৰৰ মাজেৰে অতি মন্থৰ গতিৰে বতাহ চলাই দিয়া হয় যাতে কণাবোৰ সৰি পৰে তাৰমানে যেতিয়া ইয়াৰ পৰা বায়ুসমূহ আহি থাকে তেতিয়া তাৰমানে প্ৰদূষণসমূহ আহি থাকে তেতিয়া ইয়াতে বায়ু চালিত কৰি দিয়া হয় যাতে ইহঁতে ইয়াতে আহিব পাৰে আৰু বায়ু মন্থৰ গতিত জ্বলাই দিয়া হয় মন্থৰ গতিত জ্বলাই নিদিলে সোনকালে পাৰ হৈ গুচি যাব সেইকাৰণে মন্থৰ গতিত জ্বলোৱা হয় তেতিয়াহে ইহঁতে পজিটিভ নিগেটিভ এট্ৰেক্ট কৰি পেলাই প্লেটত লাগি ধৰিব পাৰে ছ' এইটো হৈছে কি আমাৰ পদ্ধতি এই যিটো পদ্ধতি আছে পদ্ধতিটোৰ কিছুমান ডিচএডভানটেজ আছে ডিচএডভানটেজ এইটোৱে যে আমি পাইছোঁ যে নাইণ্টি নাইন পাৰ্চেণ্টহে ইয়াৰ পৰা কি হ'ব পাৰে চাফা হ'ব পাৰে ক্লিন হ'ব পাৰে বাকী যে ওৱান পাৰ্চেণ্ট যে ৰৈ যায় সেই ওৱান পাৰ্চেণ্ট হৈছে কি অতি ক্ষুদ্ৰ যিবোৰ কণা থাকে ভেৰি স্মল চাইজ যিবোৰ পাৰ্টিকেল থাকে আৰু স্মল চাইজ পাৰ্টিকেলবোৰ বেছি ৰিস্কি হয় কিয় ৰিস্কি হয় যেতিয়া আমি প্ৰদূষিত বায়ু যেতিয়া আমি উশাহত ব্যৱহাৰ কৰোঁ তেতিয়া আমাৰ নাকত যে সৰু সৰু যে চুলিবোৰ যে আছে বা আমাৰ নাকত যিবোৰ মিউকাছ সৃষ্টি হয় সেই মিউকাছত এই প্ৰদূষিত বায়ুৰ লগত থকা প্ৰদূষকসমূহ লাগি ধৰিব পাৰে কিন্তু এই ওৱান পাৰ্চেণ্ট যিটো আছে সেইটো ইমানেই ক্ষুদ্ৰ যে ই নাকৰ মিউকাচটো লাগি ধৰিব নোৱাৰে গতিকে ই অতি সোনকালে আমাৰ ছখন তন্ত্ৰৰ মাজেৰে গৈ পেলাই আমাৰ হাওফাওঁত প্ৰৱেশ কৰিব পাৰে আৰু হাওফাওঁত প্ৰৱেশ কৰি পেলাই ইয়াৰ যিবোৰ ক্ষতিকাৰক গুণ আছে সেইবোৰ হাওফাওঁ সৃষ্টি কৰিব পাৰে যাৰ ফলত মানুহৰ উশাহ নিশাহ লওঁতে কষ্ট হব পাৰে তাৰমানে শ্বখনৰ লগত জড়িত কিছুমান অসুবিধাই দেখা দিব পাৰে আৰু এটা প্ৰদূষণ নিয়ন্ত্রণ করা পদ্ধতি হৈছে স্ক্ৰাবাৰ পদ্ধতি চিত্র আছে আমি চাম স্ক্রাবার পদ্ধতির দ্বারা ডাই অক্সাইড গেস আঁতৰাই দিয়া হয় বায়ুৰ লগত যদি ছালফাৰ ডাই অক্সাইড গেস আছে তেতিয়াহলে ইয়াক পৰা পদ্ধতিটোক স্ক্ৰাবাৰ পদ্ধতি বুলি কোৱা হয় স্ক্ৰাবাৰৰ ভিতৰত যাব দিয়া প্ৰদূষিত বায়ুত পানি বা স্প্ৰেৰ পানির যাবলৈ দিয়া হয় স্ক্ৰাবাৰ স্ক্রাব ৰ ভিতৰত কি কৰা হয় যিবোৰ প্ৰদূষিত বায়ু আছে প্ৰদূষিত বায়ুত পানী বা চোণৰ পানীৰ মাজেৰে যেতিয়া প্ৰদূষিত বায়ু যাবলৈ দিয়া হয় তেতিয়া ইয়াৰ যিখিনি ছালফাৰ ডাই অক্সাইড গেছ থাকে সেইখিনি ইয়াৰ পৰা আঁতৰি যায় চ' এইটো হৈছে এটা স্ক্ৰাবাৰ স্ক্ৰাবাৰৰ এইটো অংশে দিয়া হয় অপরিষ্কার বায়ু প্ৰদূষিত বায়ু আছে প্ৰদূষিত বায়ুবোৰ ইয়াৰ মাজৰে হুমুৱাই দিয়া হয় এই কন্টেইনারের ভিতৰত আছে পানী বা পানীৰ স্প্ৰে এবৰ হৈছে পানী বা সুনৰ পানীৰ স্প্ৰে যেতিয়া অপরিষ্কার বায়ু ইয়াৰ মাজৰে যায় যোৱাৰ পিছত ইয়াত ডাই ডাইঅক্সাইড গেছ থাকে পৰা আতৰি যায় আৰু পরিষ্কার বায়ু ইয়াৰ মাজৰে বাহিৰত ওলাই যায় চ' আমি দুটা পদ্ধতি পালোঁ এটা হৈছে ইলেক্ট্ৰষ্টেটিক অধক্ষেপন পদ্ধতি আৰু এটা হৈছে স্ক্ৰাবাৰ পদ্ধতি যাৰ সহায়ত আমি প্ৰদূষণ কম কৰিব পাৰোঁ ইতিমধ্যে উমান পোৱা গৈছে যে ক্ষুদ্ৰ কণাবোৰ পৃথক কৰা বৰ সহজ নহয় ছ' ইয়াৰ আগৰ যিটো পদ্ধতি আমি পঢ়িছিলোঁ তাতে পাইছিলোঁ যে শেষত গৈ পেলাই নাইণ্টি নাইন পাৰ্চেণ্ট প্ৰদূষণ শেষ হৈ যায় ইলেক্ট্ৰষ্টেটিক পদ্ধতিত আৰু ওৱান পাৰ্চেণ্ট ৰৈ যায় এই ওৱান পাৰ্চেণ্ট যে ৰৈ যায় সেইটো হৈছে একেবাৰে ক্ষুদ্ৰ কণা যাক পৃথক কৰা সহজ নহয় আৰু প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ মতে টু পইণ্ট ফাইভ মাইক্ৰমিটাৰ বা তাতোকৈ সৰু কণাবোৰেই হ'ল মানুহ মানুহৰ স্বাস্থ্যৰ প্রতি ভয়ানক ভাবুকি টু পয়েন্ট ফাইভ মাইক্রমিটার বা তাতকৈ তাতি সৰু কণা আছে সেই কণাসমূহক পৃথক কৰিব ডাঙৰ কণাব পৃথক কৰিব পৰা যায় বা ইহতে আমার নাকত যুগ নোম থাকে সেইবর লাগি ধরে কিন্তু টু পয়েন্ট ফাইভ মাইক্রমিটার বা তাতি সু কণা আছে সেই একবারে আমার হাফ আউর ভিতরলে সুমায় যায় আর আমার সখন তন্ত্ৰ আছে তাতে প্ৰভাৱ পেলায় এনেবোৰ কণা হাওফাউলৈ গ'লে উশাহত উশাহ নিশাহত কষ্ট দিয়াৰ উপৰিও হাওফাউৰ কাৰ্য বিকল কৰি দিব পাৰে এইবোৰ যেতিয়া হাওফাউৰ ভিতৰত সোমাই যিবোৰ আমাৰ ছখন নলী আছে সেইবোৰো সোমাই সোমাই পেলাই এটা সময়ত ছখন নলীটো অলমষ্ট ব্লক কৰি দিয়ে যাৰ পিছত উশাহ নিশাহ লওঁতে বৰ কষ্ট হয় অক্সিজেন নাকৰ ভিতৰে ভিতৰত সোমাই নিওঁতে বা ওলাই দিয়াওঁতে কষ্ট হয় যেনেকুৱা এই এজমা ৰোগ হাঁপানি ৰোগত যেনেকুৱা শব্দ ওলায় তেনেকুৱা শব্দ কিয় ওলায় কাৰণ যিবোৰ ছখন নলী আছে ছখন নলীবোৰ ব্লক হৈ যায় ছ' এই যিবোৰ সৰু সৰু ক্ষুদ্ৰকণা আছে ক্ষুদ্ৰকণাবোৰে যেতিয়া ছখন নলীবোৰক ব্লক কৰি দিয়ে তেতিয়া মানুহৰ হাফ আউৰ যিটো স্বাভাৱিক কাৰ্য সেই কাৰ্যত বাধা পৰে গাড়ী মটৰৰ পৰা যিবোৰ প্ৰদূষণ হয় সেই প্ৰদূষণসমূহক আমি কেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰোঁ কাৰণ যিবোৰ বৃহৎ চহৰ আছে সেইবোৰত গাড়ী মটৰসমূহেই হ'ল বায়ু প্ৰদূষণৰ প্ৰধান কাৰণ কাৰণ এইবোৰ বৃহৎ চহৰসমূহত গাড়ী মটৰৰ মাত্ৰা অত্যাধিক হোৱা কাৰণে সেইবোৰৰ পৰা প্ৰধানকৈ বায়ু প্ৰদূষণ হোৱা দেখিবলৈ পোৱা যায় আৰু এই বায়ু প্ৰদূষণক আমি কেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰোঁ চ' গাড়ী মটৰৰ পৰা হোৱা প্ৰদূষণ নিয়ন্ত্ৰণ কৰা এটা পদ্ধতি হৈছে অনুঘটক ৰূপান্তৰ পদ্ধতি কেটেলাইটিক কনভাৰ্টাৰ ইয়াৰ ৰূপান্তৰ পদ্ধতি এইকাৰণেই কোৱা হয় কাৰণ এইটো পদ্ধতিৰ দ্বাৰা যিবোৰ অধিক ক্ষতিকাৰক যিবোৰ গেছ আছে সেই গেছসমূহক কম ক্ষতিকাৰক গেছলৈ ৰূপান্তৰিত কৰা হয় সেইকাৰণে ইয়াক ৰূপান্তৰ বুলি কোৱা হয় তাৰমানে বেছি যিবোৰ ক্ষতিকাৰক গেছ সেইবোৰক কম ক্ষতিকাৰক গেছলৈ ৰূপান্তৰিত কৰি তাৰপিছত ইয়াক বায়ুমণ্ডললৈ এৰি দিয়া হয় আৰু অনুঘটক বুলি কোৱা হয় কাৰণ ইয়াতে কিছুমান অনুঘটক ব্যৱহাৰ কৰা হয় যিবোৰ অনুঘটকে এই গেছসমূহক কম ক্ষতিকাৰক গেছলৈ ৰূপান্তৰ হওঁতে যিটো বিক্ৰিয়া হয় সেই বিক্ৰিয়াত সহায় কৰে আমি জানো যে যিবোৰ অনুঘটক আছে অনুঘটকসমূহে বিক্ৰিয়া যিকোনো ৰাসায়নিক বিক্ৰিয়াত সহায় কৰে চ' ইয়াতে কিছুমান অনুঘটক ব্যৱহাৰ কৰা হয়

আধা পোরা আধাপুরা আধা পোরা যেতিয়া ইয়ার মাঝে যাবলৈ দিয়া হয় ই কার্বন ডাইঅক্সাইড আর লৈ রূপান্তরিত হয় কার্বন ডাই অক্সাইড আধা পোরা হাইড্রকার্বনত কম ক্ষতিকারক পিছত যদি কার্বন মনক্সাইড আৰু নাইট্রোজেন অক্সাইড যাবলৈ দিয়া হয় হলে তার ডাই ডাইঅক্সাইড আৰু নাইট্রোজেন উৎপন্ন হয় কার্বন মনঅক্সাইডতো কার্বন ডাইঅক্সাইড কম ক্ষতিকারক নেক্সট পদ্ধতি হৈছে গাড়ী মটৰসমূহৰ পৰা হোৱা প্ৰদূষণ নিয়ন্ত্ৰণ কৰা নেক্সট যিটো এটা উপায় সেইটো হৈছে লেটবিহীন পেট্ৰল বা ডিজেল ব্যৱহাৰ কৰিলে কম প্ৰদূষক সৃষ্টি হোৱাৰ আশা থাকে চ' লেট সাধাৰণতে পেট্ৰল আৰু ডিজেলত লেট থাকে যদি লেট নথকা পেট্ৰল বা ডিজেল ব্যৱহাৰ কৰা হয় তেতিয়াহ'লে ই বায়ু প্ৰদূষণ কম কৰে ইয়াৰোপৰি পেট্ৰল বা ডিজেলত ছালফাৰ থাকে ছালফাৰক এটা প্ৰদূষক হিচাপে গণ্য কৰা হয় গতিকে যদি পেট্ৰল ডিজেলত ছালফাৰৰ পৰিমাণ কম কৰি দিয়া হয় তেতিয়াহ'লেও ই বায়ু প্ৰদূষণ কম হোৱাত সহায় কৰে তাৰপিছত পেট্ৰল ডিজেলৰ পৰিৱৰ্তে আমি চি এন জি গাড়ী মটৰত ব্যৱহাৰ কৰি যথেষ্ট পৰিমাণে প্ৰদূষণ কম কৰিব পাৰোঁ চি এন জি মানে হৈছে কম্প্ৰেছ নেচাৰেল গেছ কম্প্ৰেছ নেচাৰেল গেছ এই ব্যবহার করিলে বায়ু প্রদূষণ কম হয় দেল্হিত গাড়ী মটর থাকে বাসে হোক হটোয় হোক সে দেলহিত সিএনজি থাকা গাড়ি হে কেবল চলে আর এই তাতে রুল হয় সিএনজি থকা ভেহিকল ব্যবহার করিলে প্রদূষণের মাত্রা কম হয় সো আমি যে পালো য কেটেলাইটিক কনভার্টার আছে অনুঘটকীয় রূপান্তরক আছে অনুঘটকীয় রূপান্তরে যার্মফুল গেস আছে সেব লেস হার্মফুল গেছলৈ রূপান্তরিত করে যে নাইট্রিক অক্সাইড গ্যেসক কার্বন ডাইঅক্সাইড আর নাইট্রজেন গেছলৈ পরিবর্তিত করে কেনকু পরিবর্তিত করে আমি রিয়েকশনের সহায়ত চাম লগতে অনুঘটকীয় রূপান্তরক থাকা গাড়ি মটরবরত লেটবিহীন পেট্রল বা ডিজেল ব্যৱহাৰ কৰা ভাল লেডে অনুঘটকৰ কাৰ্য মন্থৰ কৰি পেলায় স্বামীয়ে এটা ৰিজন পাইছিলোঁ যে গাড়ী মটৰত লেড নথকা পেট্ৰল ডিজেল ব্যৱহাৰ কৰিব লাগে আৰু যদি গাড়ীটোত অনুঘটকীয় রূপান্তরক আছে হলে লেটবিহীন পেট্রল বা ডিজেলে ব্যবহার করব লাগে কারণ যদি লেট থাকা পেট্রোল আর ডিজেল ব্যবহার করা হয় তেতিয়া হলে অনুঘটকীয় রূপান্তরকর যিটো কার্য যার সহায়ত নাইট্রিক গ্যাস কার্বন ডাইঅক্সাইড নাইট্রোজেন রূপান্তরিত হয় বা আধা পোৰা হাইড্ৰকাৰ্বন কাৰ্বন ডাই অক্সাইড আৰু পানীলৈ ৰূপান্তৰিত হয় এই যিটো ৰূপা অনুঘটকীয় ৰূপান্তৰকৰ কাৰ্য সেইটো কাৰ্যত বাধা পৰে সেইকাৰণে এনেও লেটবিহীন পেট্ৰল বা ডিজেল ব্যৱহাৰ কৰিব লাগে আৰু যদি গাড়ীত অনুঘটকীয় ৰূপান্তৰক আছে তেতিয়াহ'লে লেটবিহীন পেট্ৰল বা ডিজেলে ব্যৱহাৰ কৰা ভাল চ' আমি ৰিয়েকশ্যনকেইটা চাওক কেনেকৈ হয় হৈছে প্ৰথমতে কি হয় যে কাৰ্বন মনঅক্সাইড আছে কার্বন মনক্সাইডর অক্সিডেশন হয় অক্সিডেশন হোৱা মানে কি অক্সিজেনৰ অক্সিজেন বিক্রিয়া কৰে বিক্রিয়া কৰি পেলাই উৎপন্ন করে কার্বন ডাইঅক্সাইড কাৰ্বন মনঅক্সাইডত কম ক্ষতিকারক তাৰপিছত কি হয় আমি পালো যে যিবোৰ আধা পুৰা হাইড্ৰকাৰ্বন থাকে আধা পোরা কেনেকৈ লিখা হয় সি এক্স এইচ টু এক্স প্লাছ টু এইটোৰ কি হ'ব এতিয়া অক্সিডেশ্যন হ'ব অক্সিডেশ্যন হ'ব মানে কি অক্সিজেনৰ সৈতে বিক্ৰিয়া হ'ব বিক্ৰিয়া হৈ পেলাই ইয়াৰ পৰা কি উৎপন্ন হয় কাৰ্বন ডাই অক্সাইড প্লাছ কি উৎপন্ন হয় পানী এইচ টু অ' এতিয়া এইটো বিক্ৰিয়াক বেলেঞ্চ কৰিলে বেলেঞ্চ কৰা তোমালোকে আগতে পাইছা লয়াৰ ক্লাছবোৰত বেলেঞ্চ কৰিলে ইয়াতে কি হ'ব থ্ৰী এক্স প্লাছ ওৱান ডিভাইডেড বাই টু ইয়াতে হ'ব এক্স চি অ' টু আৰু ইয়াতে হ'ব পানীৰ লগত এক্স প্লাছ ওৱান এইচ টু অ' চ' এনেকৈ কি হ'ল যে আধাপোৰা হাইড্ৰকাৰ্বন যিটো আছিল আধাপোৰা হাইড্ৰকাৰ্বনটো অক্সিডেশ্যন হৈ পেলাই ইয়াৰ পৰা কাৰ্বন ডাই অক্সাইড আৰু পানী উৎপন্ন হৈছে এই যিটো বিক্ৰিয়া এইটো বিক্ৰিয়াক কোৱা হয় টু ৱে কেটেলাইটিক টু ও কেটেলাইটিক ইয়াতে কি হয়েছে দুবার দুটা রিকশন হয়েছে দুটা রিকশন অনুঘটকীয় রূপান্তরকর দ্বারা দুটা রিয়েকশন হওয়ার কারণে ইয়াক টু ও অনুঘটকীয় রূপান্তর হয় কিন্তু আৰু এটা আছে এইটোত প্ৰথম দুটা ছেইম থাকে প্ৰথমটো আছিল কি আমাৰ কাৰ্বন মন অক্সাইড প্লাছ অক্সিজেন কি পাইছিলোঁ আমি কাৰ্বন ডাই অক্সাইড নাম্বাৰ টু আছিল কি আধাপোৰা হাইড্ৰকাৰ্বন টু এক্স প্লাছ টু এইটো হৈছিল আমাৰ অক্সিডেশ্যন থ্ৰী এক্স প্লাছ ওৱান বাই টু অ' টু ইয়াৰ পৰা আমি কি পাইছিলোঁ এক্স চি অ' টু প্লাছ এক্স প্লাছ ওৱান এই টু অ' ছ' এই দুটা আছিল আমাৰ আগৰ যিটো টু এ কেটেলাইটিক কনভেটৰ আছিল ইয়াতে আৰু এটা ৰিয়েকশ্যন হয় নাম্বাৰ থ্ৰী ইয়াতে কি হয় যিটো নাইট্ৰজেন অক্সাইড থাকে সেই নাইট্ৰজেন অক্সাইডটো ৰূপান্তৰিত হয় নাইট্ৰজেন আৰু অক্সিজেনলৈ চ' নাইট্ৰজেন অক্সাইড এটা ক্ষতিকাৰক গেছ হয় নাইট্ৰজেন আৰু অক্সিজেনৰ কোনো ক্ষতিকাৰক গুণ নাথাকে চ' ইয়াতে কি হৈছে তিনিটা ৰিয়েকশ্যন হৈছে আৰু ইয়াক কোৱা হয় থ্ৰী ৱে কেটেলাইটিক থ্ৰী ৱে কেটেলাইটিক কনভেটৰ বুলি কোৱা হয় চ' এইকেইটা এই তিনিটা হৈছে পদ্ধতি যি তিনিটা পদ্ধতি অৱলম্বন কৰি আমি বায়ু প্ৰদূষণ ৰোধ কৰিব পাৰোঁ ছ' আজি ভিডিঅ'ত ইমানখিনিয়ে ভিডিঅ' ভাল লাগিলে লাইক কৰিবা ফ্ৰেণ্ডছৰ সৈতে ভিডিঅ' শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ